सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते। ओम जयंती मंगला काली भद्र काली कपालिनी दुर्गा शिवा क्षमा धात्री सहा सदा नमस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयभ्रष्टाहीन देवी नारायणी नमस्तुते। कोविड आक्रांत पृथ्वीत जेन आमार उत्साह हेराय गैछे आरु उत्साह हेराय जोवार जेन किछुमान लक्षण आमी देखिबोलै बाध्य होइछो। एइ मुहूर्तत सहयोगी मोर दिगंत कलितार होइते डेमोक्रेसी लाइफ तरफर पड़ा दक्षिण मरहजाई जी मैदाम दुर्गा मंदिर प्रांगण ये मैदाम दुर्गा मंदिर प्रांगण आसो इते कोविड प्रोटोकल मानि दुर्गा पूजार जी नियममाफिक आयोजन करिसे किंतु पूर्वर बसर जी पूजार उत्साह परिवेश ना आम देखाई इतना बेलबरण कार्यसूची चलि पूजार बेलबरण कार्यसूची करिसे इते जी नियममाफिक जी করেছে আমি সম্ভব হলে অকমান আগবাড়ি আসবলে অনুরোধ জানাম। আমি এক মিনিট সময় আমার আশীর্বাদ লোক বিচার আপনাকে কোভিড প্রোটোকল মানি এইদরে পূজা ভাগ আয়োজন করেছে গতি কি কব যে আমার সমাজেরপরা যা এটা বর্তমান কোভিড এই ধরনের হয়ে আছে কেনদরে প্রার্থনা করেছে বা কেনেকে একটা মন্ত্রর জড়িয়ে যদি আমার অসমবাসীক আপনি একটা আশীর্বাদ দিয়ে যে এইবিল আঁতরি যাও সন্কালে আর যার উৎসাহ পূজার উৎসাহ স্বাভাবিক উৎসাহ ঘুরি আহক। ওম সর্বমঙ্গল মঙ্গল্যে শিবে সর্বার্থ সাধিকে শরণ্যে ত্র্যম্বকে গৌরী নারায়ণী নমস্তুতে। ওম জয়ন্তী মঙ্গলা কালী ভদ্র কালী কপালিনী দুর্গা শিবা ক্ষমা ধাত্রী সহা সদা নমস্তুতে। সর্বস্বরূপে সর্বেশে সর্বশক্তি সমন্বিতে ভয়ভ্রষ্টাহীন দেবী নারায়ণী নমস্তুতে। হে মহামাই জগদম্বা, এই তোমার পাদপদ্মত যি সমস্ত ভারতবাসীয়ে যি এই তোমার পাদপদ্মত পূজা অর্চনা করবলে মনস্থ করে আজি এই ষষ্ঠীবিহিত বোধন আবাহন অধিবা কর্মর প্রাক মুহূর্তত হবে সেবা করেছে সেবা মাত্রে সন্তুষ্ট হয়ে সবারও অপায় মঙ্গল নাশ করে সবারও গৃহে গৃহে চিরশান্তি বিরাজমান করে স্থির লক্ষ্মী পদপ্রাপ্ত হয়ে সবাকো ধন ধান্য আয়ুশ্রী শস্যাদি প্রাপ্ত করে আর এই সমস্ত বিশ্বতে ঘটিত যি করুণাদি মহামারী সমস্ত মহামারীর পরা পরিত্রাণ করে দুষ্টক দমন শান্তক পালন করে সর্বদা তোমার পদছত্র সহায়ত মহামাই সবাক হেবিবার যজ্ঞপাত্র করে পুত্র পুত্রী পদ ভয় শরণ্যে রক্ষা করে রাখিবা। জয় জগত জননী দুর্গা দেবীর কৃপা মিলক। হরি বল হরি বল হরি বল আর বারে হরি বল হরি বল হরি বল। সর্বে ভবন্তু সুখী ন সর্বে সন্তু নিরাময়া সর্বে ভদ্রাণী পশ্যন্তু মা কশ্চিত দুঃখ ভাগ ভবে ওম শান্তি ওম শান্তি ওম শান্তি তথা আস্তু। পূজারী দেবে জগতৰ পৰা এই যে কৰোণাৰ যিটো কাল কৰোণাৰ যিটো সংকট কাল আঁতৰি যোৱাৰ কথা কৈছে এগৰাকী বিশিষ্ট সমাজকৰ্মীয়ে এই বেলবৰণ কাৰ্যসূচীত আছে তেওঁ কেনেদৰে এই সমাজৰ এই কামনা কৰে যে আমাৰ যিটো উৎসাহ আজি হেৰাই গৈছে এই উৎসাহ ঘূৰি আহক। নিশ্চিতভাৱে আৰু ভাল লগা নাই এইবাৰ যে এনেকুৱাকৈ উদযাপন কৰিব লগা হৈছে তো কেনেদৰে উদযাপন কৰিছে আপোনালোকে? আমি গোটেইখিনি আমি কোভিড প্ৰট'কলখিনি মানি পেলাই আমি গোটেই যিমানখিনি আয়োজক কমিটি আছে সকলোৱে কোভিড পৰীক্ষা কৰি পেলাই চৰকাৰে দিয়া যিবিলাক নীতি নিয়ম আছে সেই নীতি নিয়মবিলাক মানি পেলাই আমাৰ যিবিলাক আগৰ যোৱা বছৰলৈকে যিবিলাক আমি অন্যান্য কাৰ্যসূচী কৰিছোঁ আমি সেই অন্যান্য কাৰ্যসূচী এইবাৰ বাদ দিছোঁ দি অকল মাৰ পূজাখন আমি কৰিছোঁ। এইকাৰণে কৰিছোঁ যে পৃথিৱী যিটো অশান্ত হৈছে পৃথিৱী শান্ত হওক তাৰে কাৰণে আমি মাৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ এই মা তুমি পৃথিৱীখন শান্ত কৰা শান্ত কৰি এই কোভিড পৰিস্থিতিৰ পৰা গোটেই জীৱকুলক ৰক্ষা কৰা যুবকৰ ৰক্ষা কৰা। আজি দুৰ্গা মন্দিৰে মন্দিৰে বা মণ্ডপে মণ্ডপে এটাই প্ৰাৰ্থনা যে আমাৰ যি হেৰাই যাব পৰা যি উৎসাহ যি পূজাৰ আয়োজন বা বিভিন্ন যি আমাৰ একেলগে কিবা এটা উদযাপন কৰাৰ যিটো আমাৰ সুবিধাবোৰ নাইকিয়া হ'ব ধৰিছে এই নাইকিয়া হোৱা পৰিৱেশ স্বাভাৱিক হ'ব লাগে কি দক্ষিণ বৰহজাই দুৰ্গা মন্দিৰ হওক সকলোতে একেই উৎসাহ। তথাপিতো আমি দেখুৱাইছোঁ যে দক্ষিণ বৰহজাই দুৰ্গা মন্দিৰে কিন্তু এই অনুষ্ঠুপীয়া আয়োজনৰ মাজতো ইয়াতে এটা ডিচিপ্লিন মেইনটেইন কৰা দেখা পাইছোঁ সুন্দৰ এটা আলোকসজ্জাৰ পৰিৱেশ আমি ইয়াতে দেখা পাইছোঁ। কোনো দৰ্শনাৰ্থী নাই দৰ্শনাৰ্থী নাথাকিলেও চৰকাৰৰ যি নীতি নিয়ম পালন কৰিব লাগিব আৰু চৰকাৰৰ নীতি নিয়ম পালন কৰি তেওঁলোকে এইদৰে সুন্দৰভাৱে পৰিৱেশটো ইয়াৰ যিটো চৌপাশৰ পৰিৱেশ চৌপাশৰ পৰিৱেশটো এক আলোক উজ্জ্বল পৰিৱেশ। Welcome to Anandaram Borua Academy Degree College, Patsala, Barpeta, Assam, affiliated to Boroland University. ARBA Degree College is a well-known prestigious academic institution where you can make your ambitions a reality. With a range of undergraduate BA BSc and postgraduate MA MSc courses in Physics, Chemistry, Botany, Zoology, English, Assamese Education and Political Science.
Admission is going on. To know more about the courses and admission procedure, please visit our website www.arba.in or call us on 94351-23646 and 6000-163376 and 99540-39329 and 99547703 28.